Hello and welcome to Inspiration IS. My name is Jyoti Barman. Daily News Analysis. আজি আমি আলোচনা কৰিম 16 ডিসেম্বৰ 2020 চনৰ দা আসাম ট্ৰিবিউন পেপাৰখন ইনস্পিৰেশ্যন আইএছৰ তৰফৰ পৰা APSC UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে ডেইলি MCQ আৰু বিশ্লেষণ আদি নিচিনা ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে লগতে আমাৰ সোশ্যাল মিডিয়া প্লেটফৰ্ম ফেসবুক ইনষ্টাগ্ৰাম ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰা আপোনালোকে ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে আমাৰ UPSC APSC ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুইটা মাধ্যমতে ক্লাছ চলি আছে আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ৱেবছাইটত থকা লিংক অথবা আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে APSC Prelims 2021 ৰ বাবে অল আসাম ফ্ৰী মক টেষ্ট সিৰিজ আমাৰ ইনস্পিৰেশ্যন আইএছৰ তৰফৰ পৰা কণ্ডাক্ট কৰি থকা হৈছে আপোনালোকে নিজকে ৰেজিষ্টাৰ কৰিবলৈ আমাৰ ৱেবছাইটত থকা লিংক অথবা আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে এতিয়া চাওঁ হওক আজি আসাম ট্ৰিবিউনৰ ইম্পৰ্টেণ্ট টপিক কেইটা বড়োলেণ্ড টেৰিটৰিয়েল ৰিজিয়ন 4th BTC কনষ্টিটিউটেড Promote Boro new CEM 5 members of BJP UPPL GSP combined take out আমি সকলোৱে জানো যে ৰিসেন্টলি কি হৈ গল বড়োলেণ্ড টেৰিটৰিয়েল ৰিজিয়নত ইলেকশ্যন হৈ গল আৰু সেই ইলেকশ্যনত যি সন্মিলিত চৰকাৰ BJP UPPL আৰু GSP হেয়া কোকৰাঝাৰত যোৱাকালি তেওঁলোকে ওথ গ্ৰহণ কৰিলে শপত গ্ৰহণ কৰিলে এতিয়া আমাৰ এক্সাম পাৰ্সপেক্টিভত এই ইলেকশ্যনটো ইমান ইম্পৰ্টেন্ট নহয় যদিও আমাৰ BTC বা BTR ৰ বিষয়ে আমাৰ কোৱেশ্চন আহিব পাৰে পৰীক্ষাত এতিয়া চাওঁ হওক BTC আৰু BTR ৰ ওপৰত দুটামান কথা BTR যিটো বড়োলেণ্ড টেৰিটৰিয়েল ৰিজিয়ন তাক আমাৰ কি বুলি কোৱা হয় এটা সময়ত আমাৰ BTC বুলি কৈছিল আৰু এটো ৰিসেন্টলি চেঞ্জ হৈছে যোৱা জানুৱাৰীত এটো চেঞ্জ হৈছে আৰু এটো বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলৰ পৰা বড়োলেণ্ড টেৰিটৰিয়েল ৰিজিয়ন কৰা হৈছে দেন ইট ইজ স্প্ৰেড ওভাৰ 4 ডিস্ট্ৰিক্টস এটো পৰীক্ষাত খুব ইম্পৰ্টেন্ট কথা এটো প্ৰায় আহি থকা দেখা গৈছে কোকৰাঝাৰ চিৰাং বাক্সা আৰু উদালগুৰি এই চাৰিখন ডিস্ট্ৰিক্ট BTR ৰ আন্ডাৰত আহে এতিয়া এই যিখন BTC আহিলে বা BTR আহিলে এখন খুব সহজসাধ্য বস্তু নাছিলে যে হঠাৎ গভৰ্ণমেণ্টে এপ্ৰুভ কৰিলে বা হঠাৎ এখন বেলেগকে এখন কি হ'ল যে এটা ৰিজিয়ন হৈ গল সো এইটোৰ কাৰণে আমাৰ বড়ো ভাইসকলৰ বহু বছৰ জোৰা এখন সংগ্ৰাম চলি আছিল যাৰ ফলত কি হৈছিল প্ৰথম এটা বড়ো চুক্তি হৈছিল বড়ো ফাৰ্স্ট বড়ো একৰ্ড যেটো আপোনাৰ সাইন হৈছিল 1993 আৰু সেইটোৱে কি কৰিছিল যে ইট লেড টু ক্ৰিয়েট of the Bodoland Autonomous Council BSC হিসাবে এখন কাউন্সিল এখন ফৰ্ম কৰিছিল দেন with some limited political power দিয়া হৈছিল তাৰ পিছত আপোনাৰ সেকেন্ড বড়ো একৰ্ড আহিলে যেটো সাইন হৈছিল দেন এক্সট্ৰিমিষ্ট গ্ৰুপ BLT বুলি কোৱা গৈছিল যেটো বড়ো লিবাৰেশন টাইগাৰ ফোৰ্স আৰু আজি অত বছৰে BTC চিফ হৈ আছিল হাগ্ৰামা মহিলাৰী তেখেত আছিল BLT তেখেত চিফ হৈছিল তেতিয়া দেন the center and state on 10th February 2003 10 ফেব্ৰুৱাৰী 2003 চনত যেটো বড়ো চুক্তি সেকেন্ড বড়ো চুক্তি স্বাক্ষৰ হৈছিল আৰু যেটোৱে আপোনাৰ বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল বা আমি যেটো পপুলাৰলি গম পাওঁ জানো যে BTC এটো ফৰ্ম কৰিছিল the BTAD is mentioned under the 6th schedule of the Constitution of India যেটো বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়াজ ডিস্ট্ৰিক্ট BTAD হে BTAD টো কোড দিয়া আছে আমাৰ যেটো কনস্টিটিউশনৰ 6th schedule BTAD ৰ বিষয় দিয়া আছে a new peace agreement was signed on 27 জানুৱাৰী 2020 চনত এটা নতুন শান্তি চুক্তি কৰা হৈছিল য'ত আপোনাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া গভৰ্ণমেণ্ট অফ আসাম আৰু NDFB লগতে আপসু আৰু ইউনাইটেড বড়ো পিপলছ অৰ্গেনাইজেশ্যনৰ যে লিডাৰ সকল আছিল তেওঁলোকৰ মাজত এটা চুক্তি হৈছিল আৰু যাৰ ফলত BTC টো গৈ পেলাই BTR হ'ল গৈ এটা BTC কেতিয়া BTR হৈছিল 27 জানুৱাৰী 2020 চনত সো BTR is exempted from ka যেটো Citizenship Amendment Act 2019 তাত কি কৰা গৈছে যেখন BTR আছে আমাৰ বড়োলেণ্ড টেৰিটৰিয়েল ৰিজিয়ন সেইখন এই কাৰ অধীনৰ পৰা বাদ দিয়া গৈছে দেন এই যেটো BTR সেই BTR ৰ আপোনাৰ লিটাৰেসি ৰেট কিমান হয় 71.62% লগতে ইয়াত সিভিল যেটো সাব ডিভিজন আছে 6খন আৰু বড়োলেণ্ড টেৰিটৰিয়েল ৰিজিয়নৰ হেডকোৱাৰ্টাৰ আছে আপোনাৰ কোকৰাঝাৰত গতিকে তেওঁলোকৰ যে সেক্ৰেটাৰিয়েট সেই এখন কোকৰাঝাৰত যোৱাকালি এসময়ৰ আপসুৰ লিডাৰ আৰু লগতে UPPL ৰ প্ৰাৰ্থী প্ৰমোদ বড়ো ডাঙৰীয়া BTR ৰ চিফ হিচাপে তেখেতে শপত গ্ৰহণ কৰিছে লগতে ডেপুটি চিফ গোবিন্দ গোস্বামী ডাঙৰীয়া সো নেক্সট ইম্পৰ্টেন্ট টপিক ইজ আসাম সাহিত্য সভা সায়েন্স মেমৰেন্ডাম অফ আন্ডাৰষ্টেণ্ডিং উইথ হেমট্ৰন অসম সাহিত্য সভাই যোৱাকালি অৰ্থাৎ 15 ডিসেম্বৰ 2020 চনত হেমট্ৰণৰ লগ লাগি পেলাই কি কৰিছে এখন মেমৰেন্ডাম অফ আন্ডাৰষ্টেণ্ডিং সাইন কৰিছে য'ত অসম সাহিত্য সভাৰ যি আপোনাৰ কৰ্মৰাজি আছে বা অসমৰ সাহিত্য জগতৰ যেখিনি কাম হেয়া কি কৰিব বিচাৰিছে ডিজিটেলাইজ কৰিব বিচাৰিছে অনলাইন প্লেটফৰ্মত আনিব বিচাৰিছে আৰু এয়া আপোনাৰ অসম সাহিত্য সভাৰ বৰ্তমানৰ সভাপতি কুলধৰ শইকীয়া আৰু হেমট্ৰণৰ ডাইৰেক্টৰ MK যাদৱ তেখেত দুজনৰ মাজত এখন মেমৰেন্ডাম অফ আন্ডাৰষ্টেণ্ডিং সাইন হৈছে য'ত আপোনাৰ কি কৰিব
মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ লগতে তেখেতৰ যি সমসাময়িক যিখিনি ৰাইটাৰ্ছ আছিলে তেখেতসকলৰ যিখিনি কৰ্মৰাজি সেয়া ফাৰ্ষ্ট ফেজত অনলাইন মাধ্যমত অনা হ'ব। তাৰপিছত কি কৰিব, ইট উইল ফাৰ্ডাৰ কভাৰ ভেৰিয়াছ ৰেয়াৰ হেণ্ড ৰিটেন এণ্ড আদাৰ ইনভেলুৱেবল লিটাৰেৰী ৱৰ্কছ অফ দ্য ৰিজিয়ন। নেক্সট ফেজতে কি কৰিব, যিখিনি আপোনাৰ খুব ৰেয়াৰ আৰু যিখিনি হাতে লিখা মানে পুথি আছিলে সেই গোটেইখিনি লগাই পেলাই নেক্সট ফেজত এইটো ৰিলিজ কৰা হ'ব অনলাইন প্লেটফৰ্মত। দ্য মেইন পাৰ্পাছ অফ দ্য প্ৰজেক্ট ইজ টু প্ৰিজাৰ্ভ দ্য ইনভেলুৱেবল লিটাৰেৰী ৱৰ্কছ অফ দ্য ষ্টেট এণ্ড মেক দেম এভেইলেবল থ্ৰু ইণ্টাৰনেট। এইটোৱে কথা যে অকল অসমত বুলিয়ে নহয়, পৃথিৱীৰ যিকোনো প্ৰান্তৰ পৰা যাতে ইজিলি এক্সেছ কৰিব পাৰে আমাৰ অসমৰ যি সাহিত্যৰাজি, সেইটো উদ্দেশ্য আগত ৰাখিয়ে এই যি আপোনাৰ মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং বা অনলাইন মাধ্যমত আমাৰ অসমীয়া সাহিত্য বা সাহিত্য সভাৰ যি কৰ্মৰাজি সেয়া অনলাইন মাধ্যমত অনাৰ যিটো প্ৰয়াস কৰা হৈছে, তো সেইখিনি মেইন আপোনাৰ উদ্দেশ্য হয়। দেন ইনিচিয়েলি অল দ্য ডিজিটেলাইজ ৱৰ্কছ উইল বি এভেইলেবল ইন দ্য অফিচিয়েল ৱেবছাইট অফ আছাম সাহিত্য সভা। লেটাৰ এমট্ৰন উইল ডেভেলপ এন এক্সক্লুচিভ ৱেবছাইট ফৰ দ্য পাৰ্পাছ। প্ৰথমতে কি কৰা হ'ব, অসম সাহিত্য সভাৰ ৱেবছাইটত এই যিখিনি ডেটা থাকিব আৰু পিছলৈ এয়া এমট্ৰনে এটা এক্সক্লুচিভ এটা ৱেবছাইট বনাব য'ত অকল মাত্ৰ সেই ডেটাখিনিয়ে পাব। তাৰ কাৰণে আপোনালোকে অসম সাহিত্য সভাৰ ৱেবছাইটত হয়তো যাব নালাগিব, গতিকে এটা ছেপাৰেটলি এটা ৱেবছাইট বনোৱা হ'ব এমট্ৰনৰ দ্বাৰা। তো এতিয়া অসম সাহিত্য সভাৰ লগত ৰিলেটেড দুটামান কথা আমি জানি লোৱা হওক। অসম সাহিত্য সভা প্ৰথম আপোনাৰ এষ্টাব্লিছ হৈছিলে, আমি সকলোৱে জানো নিশ্চয়, যে ডিচেম্বৰ 1917 চনত হৈছিলে। আৰু যিটো আমাৰ অসমীয়া কালচাৰ, আমাৰ যিটো সংস্কৃতি আৰু আমাৰ যি সাহিত্য, তাক জীয়াই ৰখাৰ কাৰণে, তাক প্ৰমোট কৰাৰ কাৰণে এই অসম সাহিত্য সভাৰ ফৰ্মেশ্যন হৈছিলে। দেন এই অসম সাহিত্য সভাৰ এটা ব্ৰাঞ্চ ছিংগাপুৰত, আমাৰ দেশৰ বাহিৰত স্থাপিত কৰা হৈছিলে, যিটো লঞ্চ কৰা হৈছিলে আপোনাৰ কেতিয়া, জুলাই 28, 2019। এইটো এক্সাম পইণ্ট অফ ভিউৰ পৰা এটা ভাল কুৱেশ্যন। এইটোতো প্ৰায় সুধি থকা দেখাই গৈছে যে কিমান চনত এইটো অসম সাহিত্য সভা প্ৰতিষ্ঠা কৰা হৈছিলে। লগতে এইটো এটা সুন্দৰ কুৱেশ্যন যে ছিংগাপুৰত অসম সাহিত্য সভাৰ অসমত বাদেও বা ভাৰতত বাদেও নেক্সট এনেকুৱা কোনখন ৰাষ্ট্ৰত আপোনাৰ অসম সাহিত্য সভাৰ অফিচ আছে বা তেওঁলোকৰ এই অৰ্গেনাইজেশ্যনটোৰ কি আছে, ব্ৰাঞ্চ আছে, শাখা আছে, সেয়া ছিংগাপুৰত আছে। আৰু জুলাই 28 তাৰিখে 2019 চনৰ তাত সেইটো মুকলি কৰা হৈছিলে। অসম সাহিত্য সভাৰ যিটো মটো আমি সকলোৱে জানো যে চিৰ চেনেহী মোৰ ভাষা জননী। দেন হেডকোৱাৰ্টাৰ আছে আপোনাৰ চন্দ্ৰকান্ত হেণ্ডিক ভৱন, চন্দ্ৰকান্ত সন্দিকৈ ভৱন, যোৰহাটত। আৰু এই অসম সাহিত্য সভাক আগতে আমাৰ কি বুলি জনা গৈছিলে, অসমীয়া ভাষা উন্নতি সাধিনী সভা বুলি জনা গৈছিলে। কাৰণ সেইটোৱে পিছত গৈ পেলাই কি হ'ল, অসমীয়া ভাষা উন্নতি সাধিনী সভা পিছত গৈ অসম সাহিত্য সভালৈ ৰূপান্তৰ হ'ল। The conference of the Assam Sahitya Sabha is held biennially. প্ৰতি দুবছৰৰ পিছত বা দুবছৰৰ মূৰত এই অসম সাহিত্য সভাৰ যি সভাখন এইখন অনুষ্ঠিত কৰা হয়। আৰু প্ৰথম যিখন সভা অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন হৈছিলে কেতিয়া, 1917 চনত। আৰু যিখন ফাৰ্ষ্ট কনফাৰেঞ্চ আছিলে, মানে প্ৰথম যিখন অধিৱেশন হৈছিলে অসম সাহিত্য সভাৰ, সেয়া হৈছিলে শিৱসাগৰত। আৰু প্ৰথম সভাপতি আছিলে পদ্মনাথ গোহাঁই বৰুৱা। দেন অফিচিয়েল জাৰ্নেল, এখন অফিচিয়েল এখন আলোচনী ওলোৱা হয় আৰু সেইখনক কয় অসম সাহিত্য সভা পত্ৰিকা, আছাম সাহিত্য সভা পত্ৰিকা। দেন ফাৰ্ষ্ট ইছ্যু এইখনৰ অক্টোবৰ 1927ত ৰিলিজ হৈছিলে। আৰু চন্দ্ৰধৰ বৰুৱা আছিলে এই যিখন জাৰ্নেল, এই জাৰ্নেলখনৰ প্ৰথম এডিটৰ আছিলে। এতিয়া চাওঁ হওক এক্সপিকনো কি হয়। এক্সপাৰ্ট এণ্ড এগ্ৰিটেক ষ্টাৰ্টআপ co-founder by the students of IIT Guwahati, গুৱাহাটী, তাৰপিছত আপোনাৰ এলুমনি অফ NIT শিলচৰ এণ্ড ডিব্ৰুগড় ইউনিভাৰ্চিটি has developed XPeak, a multilingual smartphone application for farmers to smartly manage their farms and remotely monitor distress activities. গুৱাহাটী IIT লগতে আপোনাৰ NIT শিলচৰৰ যি এলুমনি আৰু লগতে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি ষ্টুডেণ্ট, তেখেতসকলে লগ লাগি পেলাই, তেখেতৰ অলৰেডি এখন ফাৰ্ম আছে, এগ্ৰিটেক এখন ষ্টাৰ্টআপ তেখেতসকলৰ আছে, যিখনক এক্সপাৰ্ট বুলি তেখেতসকলে নাম দিছে। আৰু তেখেতসকলে এটা এক্সপিক বুলি পেলাই এটা এপ, এটা মোবাইল এপ্লিকেশ্যন এটা ডেভেলপ কৰিছে, যিটোৱে কি কৰিব, আমাৰ খেতিয়কসকলক ৰিম'টলি মনিটৰ, মানে যি আপোনাৰ ৱেডাৰ, ছইলৰ যিটো হেল্থ কণ্ডিশ্যন, মানে আমাৰ মাটিৰ যি উৰ্বৰা শক্তি, লগতে ৰেইনফল কিমান হ'ব, টেম্পাৰেচাৰ কিমান লাগে বা কিমান হ'বলৈ গৈ আছে, দেন কি চেঞ্জেছ আহিব পাৰে আমাৰ খেতিডৰা কৰাৰ আগতে, সেইখিনি ইনফৰ্মেশ্যন খেতিয়কসকলে
সেই এপ্লিকেশ্যনটোত পাব। এইটো মাহৰ যোৱা 13 তাৰিখে এই এক্সপিকটো IIT গুৱাহাটীৰ ডাইৰেক্টৰ তেখেতে এই যিটো এক্সপিক এপ এইটো লঞ্চ কৰিছিলে। This application will help the farmer in making decisions and managing farm activities by the click of a single button on their smartphone or computer. নিজৰ স্মাৰ্টফোন বা কম্পিউটাৰত এটা সিঙ্গল বাটন ক্লিক কৰাৰ লগে লগে কি হ'ব, আমাৰ খেতিয়কখিনি সেই গোটেইখিনি ইনফৰমেশ্যন পাব। The developed application is multilingual and has an option of Assamese as well. গতিকে কেইবাটাও ভাষা থাকিব এই এপ্লিকেশ্যনটোত, য'ত অসমীয়া ভাষাকো ইনক্লুড কৰা গৈছে। XPIC considers up to 20 local crop parameters which are key indicators of their health like temperature, rainfall, sunlight hours, then soil health status among others, to alert farmers about probable crop threats in advance and suggest best practices to tackle the incoming threat, hence optimizing the resources used and maximizing productivity. এইটোৱে কথা কৈছে য'ত আপোনাৰ এটা পেৰামিটাৰ কেনেকুৱা লোৱা হৈছে, য'ত যিটো খেতিয়কসকলে আগতীয়াকৈ গম পাব কিহৰ বিষয়ে, টেম্পাৰেচাৰ বিষয়ে, ৰেইনফল, তাৰপাছত ধৰক ছানলাইট, দেন যিটো মাটিৰ যিটো উৰ্বৰা শক্তি, ছইল হেল্থৰ যিটো ষ্টেটাছ, সেই সকলোখিনি ইনফৰমেশ্যন যদি আগতীয়াকৈ কিছুমান ক্ষেত্ৰত গম পোৱা যায় খেতিয়কসকলে, তেতিয়াহ'লে খেতিৰ পৰা যিটো সম্ভাৱ্য যিখিনি আপোনাৰ মানে থ্ৰেট থাকিব, যিয়ে ধৰক সেই খেতিডৰা নষ্ট কৰাৰ কিছুমান সম্ভাৱনা থাকিব, তাৰ পৰা হাত সাৰিব পাৰিব বা এডভান্স যিটো প্ৰিকশ্যন সেইটো ল'ব পাৰিব আমাৰ খেতিয়কসকলে, যিটোৱে আপোনাৰ কি কৰিব গৈ আছে, যিটো প্ৰডাক্টিভিটি সেইটো বঢ়াবলৈ গৈ আছে, আৰু যাৰ ফলত ধৰক সেই ইনফৰমেশ্যনখিনিৰ ফলত কি হ'ব, আমাৰ যিখিনি প্ৰব্লেমছ থাকে সেইখিনি মিনিমাইজ হ'ব। গতিকে আজি আছাম ট্ৰিবিউনৰ ইমানখিনি ইম্পৰ্টেণ্ট টপিক আছিলে। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ চাই থাকিবলৈ আপোনালোকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক, লাইক কৰক, লগতে আমাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুক, ইনষ্টাগ্ৰাম আৰু টেলিগ্ৰামো আপোনালোকে লাইক কৰিব পাৰে। ধন্যবাদ।